মৰম ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ ক্লাছ ছিক্সৰ পাঁচ নম্বৰ যিটো অধ্যায় চেপ্তাৰ আছে তাৰ ফাইভ পইণ্ট টু কৰি চাওঁ হয় এইখিনি আজি তোমালোকৰ লগত আলোচনা কৰিম প্ৰথম প্ৰশ্নটো দিছে তলত দিয়া ধৰণে এ বি চি ডি চাৰিডাল মুকুতাৰ মালা লোৱা ইয়াত চাৰিডাল মালা আছে এডাল এ এডাল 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 এ বি এডাল বি এইডাল চি আৰু এডাল ডি ডি এডাল পথালিকা আছে এতিয়া সুধিছে আমাক ডি মালাডালে এ বি চি তিনিওডাল মালাক ছেট কৰিছে ডি মালাডালে মানে এ বি চি এ মালা তিনিডালক কাটিছে ছেট কৰিছে মানে হ'ল কাটিছে ওপৰৰ ছবিত প্ৰতিডাল মালাত কিবা বিশেষ সংখ্যাৰ চানেকি আছে নি চিনাক্ত কৰা এতিয়া আমি প্ৰথমতে এ মালাডাল চাওঁ এডাল এমালা এ মালাডালৰ আমাৰ কি কি সংখ্যা আছে আমি যদি তলৰ পৰা চাওঁ দহ পোন্ধৰ বিছ পঁচিছ ত্ৰিছ পঁয়ত্ৰিছ চল্লিছ পঞ্চল্লিছ আৰু পঞ্চাছ তেনেকৈ বি মালাডাল আছে চাওঁ আমি আঠাইছ ত্ৰিছ বত্ৰিছ চৌত্ৰিছ ছয়ত্ৰিছ আঠত্ৰিছ চল্লিছ বিয়াল্লিছ চৌৰাল্লিছ চি মালাজালত তেনেকৈ চৈধ্য একৈছ এইখিনি সংখ্যা আছে বি মালাজালত এইখিনি আছে এতিয়া আমি চাওঁ এ মালাজালত থকা সংখ্যাবোৰ কিবা চিনাকি আছে নেকি তাৰমানে দহ পোন্ধৰ বিছ এই সংখ্যাখিনিৰ মাজত কিবা চানকী আছে নেকি এতিয়া চাওঁ আমি এ মালাডালত কি কি সংখ্যা আছে এইকেইটা দহ পোন্ধৰ বি পঁচিছ বিছ পঁচিছ ত্ৰিছ পঁয়ত্ৰিছ চল্লিছ পঞ্চল্লিছ পঞ্চাছ এতিয়া এই সংখ্যা এই এই সংখ্যাখিনি যদি আমি চাওঁ ইয়াৰ দহ সংখ্যাটো দহ সংখ্যাটো আমি পাঁচৰ লগত দুই পইণ্ট কৰিলে আমি দহ পাম তাৰমানে দহ সংখ্যাটো পাঁচৰ এটা গণিত পাঁচৰ লগত দুই পোণকৈ দহ পাইছোঁ গতিকে দহ সংখ্যাটো পাঁচৰ গণিত যেনে পোন্ধৰ সংখ্যাতে চাওঁ পাঁচৰ লগত তিনি পইণ্টকৈ আমি পোন্ধৰ পাইছোঁ গতিকে পোন্ধৰ সংখ্যাটো পাঁচৰ গণিত বিছ সংখ্যাতে চাওঁ যদি চাওঁ পাঁচৰ লগত চাৰি পইণ্ট কৰি আমি বিছ পাম পাঁচৰ লগত পাঁচ পোনকৈ পঁচিছ পাম যেনেকৈ পাঁচ চাৰিখন ত্ৰিছ পাঁচগণ পঁয়ত্ৰিছ চল্লিছ পাঁচ ন গুণ পঞ্চল্লিছ পাঁচ দগুণ পঞ্চাছ তাৰমানে ইয়াত যিখিনি সংখ্যা আছে এই মালাজালত দহ পোন্ধৰ বিছ পঁচিছ এই গোটেই সংখ্যাখিনি পাঁচৰ গুণিত এই মালাত থকা সংখ্যাবোৰ হৈ গ'ল পাঁচৰ গুণিত জানেকেটিভ সেইটোৱেই যে এই মালাজালত থকা সংখ্যাবোৰ হ'ল পাঁচৰ গুণিত যেনেকৈ বি মালাজালত কি কি সংখ্যা আছিলে আঠাইছ ত্ৰিছ বত্ৰিছ চৌত্ৰিছ ছয়ত্ৰিছ আঠত্ৰিছ চল্লিছ বিয়াল্লিছ চৌৰাল্লিছ এইখিনি সংখ্যা আছিলে এই সংখ্যাকেইটা চাওঁ আমি আঠাইছ সংখ্যাটো দুইৰ লগত যদি আমি যদি চৈধ্য পূৰণ কৰোঁ আমি আঠাইছ পাম তাৰমানে আঠাইছ সংখ্যাটো চৈধ্য দুই এটা গুণিত আকৌ ত্ৰিছ সংখ্যাটো দুইৰ লগত পোন্ধৰ পোন কৰিলে আমি ত্ৰিছ পাম ত্ৰিছ সংখ্যাটো দুই এটা গুণিত তেনেকৈ বত্ৰিছ সংখ্যাটো দুই লগত ষোল্ল পোনকলে বত্ৰিছ পাম দুই লগত সোতৰ পোনকলে চৌত্ৰিছ পাম দুই লগত ওঠৰ পোনকলে ছয়ত্ৰিছ পাম আঠত্ৰিছ চল্লিছ বিয়াল্লিছ সাত চৌৰাল্লিছ দুই লগত ঊনৈছ পোনকিলে আঠত্ৰিছ পাম দুই লগত বিছ পোনকলে চল্লিছ পাম দুই লগত একৈছ পোনকলে আমি বিয়াল্লিছ পাম আৰু দুই লগত বাইছ পোনকলে চৌৰাল্লিছ পাম গতিকে বি মালাৰ থকা থকা সংখ্যাখিনি দুই গুণিত দুইৰ লগত আন কিবা এটা সংখ্যা পোন কৰি আমি এইখিনি সংখ্যা পাইছোঁ গতিকে বি মালাত থকা সংখ্যাখিনি বি মালাত থকা সংখ্যাবোৰ দুই গুণিত হ'ল এতিয়া আমি চি মালাডালৰ সংখ্যাখিনি চাম চি মালাডালত আছে চৈধ্য একৈছ চি মালাত আছে চৈধ্য একৈছ আঠাইছ পঁয়ত্ৰিছ এইখিনি সংখ্যা আছে এতিয়া চি মালাডালৰ সংখ্যাখিনি এইখিনি সংখ্যা এতিয়া চৈধ্য সংখ্যাটো পাবলৈ হ'লে আমি হাতৰ লগত দুই পোন কৰি আমি চৈধ্য পাইছোঁ তাৰ পিছৰ সংখ্যাটো হৈছে একৈছ হাতৰ লগত তিনি পূৰণ কৰি একৈছ পাইছোঁ সাত চাৰিগুণ আঠাইছ হৈছে সাত পাঁচগুণ পঁয়ত্ৰিছ সাত ছয় গুণ বিয়াল্লিছ এই গোটেইখিনি হৈছে হাতৰ গুণিত হাতৰ লগত বেলেগ কিবা এটা সংখ্যা পূৰণ কৰি আমি এই সংখ্যাখিনি পাইছোঁ গতিকে চি মালাত থকা সংখ্যাবোৰ চি মালাত থকা সংখ্যাবোৰ হ'ব হাতৰ গুণিত এতিয়া আমি প্ৰতিডাল মালাত থকা চানকিটো আমি গম পালোঁ যে ডি মালাখিনি চাওঁ আমি তাৰপিছত ডি মেলাত আছিলে আমাৰ সংখ্যাখিনি আছিলে চৌব্বিছ সাতাইছ ত্ৰিছ তেত্ৰিছ ছয়ত্ৰিছ এইখিনি সংখ্যা আছিলে প্ৰথম সংখ্যাটো আছে চৌব্বিছ চৌব্বিছ সংখ্যাতে যদি আমি তিনিৰ লগত আঠ পোন কৰি আমি পাম চৌব্বিছ তিনিৰ লগত ন পোন কৰিলে আমি সাতাইছ পাম তিনিৰ লগত দহ পোন কৰিলে আমি ত্ৰিছ পাম তিনিৰ লগত এঘাৰ পোন কৰিলে তেত্ৰিছ পাম তিনিৰ লগত ছয়ত্ৰিছ তিনিৰ লগত তেৰ পোন কৰি ঊনচল্লিছ পাম তাৰমানে এই গোটেই সংখ্যাখিনি তিনিৰ লগত কিবা এটা আয় সংখ্যা এটা পোন কৰি আমি পাইছোঁ গতিকে ডি মেলাত থকা সংখ্যাখিনি হ'ব তিনিৰ গুণিত গতিকে আমি চানাকেইটা আমি বুজি পালোঁ ডি মালাত থকা গোটেইখিনি এ বি চি ডি গোটেইকেইটা মালাত থকা আমি চানাকেইটো বুজি পালোঁ দুইনৰ বছৰ দিছে তলৰ কোনটো সংখ্যা মালাকেইডালে কটাকটি কৰা স্থানত নাই এতিয়া এ বি চি এই গোটেইকেইডাল মালা লগতে ডি মাডাল ডি মানাডালে কোনকেইটা সংখ্যা কটাকটি কৰিছে ত্ৰিছ ছয়ত্ৰিছ বিয়াল্লিছ এইকেইটা সংখ্যা কটাকটি কৰিছে কিন্তু আমাৰ কোনটো সংখ্যা নাই বুলি কৈছে এছ চাউম ত্ৰিছ ছয়ত্ৰিছ আৰু বিয়াল্লিছ আছে কিন্তু ঊনচল্লিছ সংখ্যাটো ঊনচল্লিছ সংখ্যাটোৱে এইটো এই ঊনচল্লিছ সংখ্যাটো মালাকেইটালৈ কটাকতি কৰা স্থানত নাই গতিকে কোনটো নাই সুধিছে আমি ইয়াত ৰাইজ দুই নম্বৰটো আমি ৰাইজ চিন্ধিব লাগিব তাৰপিছত সুধিছে মালাকেইটালৈ কটাকটি কৰা স্থানত থকা সংখ্যাবোৰৰ কিবা বিশেষ স্থানী গঠন কৰিছে নেকি বিচাৰি উলিওৱা মালাকেইটালে কোনকেইটা স্থানত কটাকতি কৰিছে আমি চাওঁ এতিয়া ত্ৰিছ ছয়ত্ৰিছ আৰু বিয়াল্লিছ এইকেইটা স্থানত কটাকতি কৰিছে গতিকে সেই সংখ্যাকেইটা চাওঁ এইকেইটা হৈছে ত্ৰিছ ছয়ত্ৰিছ আৰু বিয়াল্লিছ আমি যদি চাওঁ প্ৰথম ত্ৰিছ সংখ্যাটো ছয় লগত পাঁচ পোন কৰি আমি ত্ৰিছ পাম ছয় লগত ছয় পোন কৰি আমি ছয়ত্ৰিছ পাম আকৌ ছয় লগত সাত পোন কৰি আমি বিয়াল্লিছ পাম গতিকে এইকেইটা হ'ব ছয় গুণিত হ'ব গোটেইকেইটা ছয় পাঁচ গুণ ত্ৰিছ ছয় ছয় গুণ ছয়ত্ৰিছ ছয় সাত গুণ বিয়াল্লিছ গতিকে এইকেইটা হ'ব ছয় গুণিত হ'ব দুই নম্বৰ প্ৰশ্ন কোনো এটা সংখ্যাৰ আটাইবোৰ উৎপাদকৰ যোগফল যদি সেই সংখ্যাটোৰ দুগুণ হয় তেন্তে সেই সংখ্যাটোক নিখুঁত সংখ্যা বোলে এতিয়া আমি শিকিব লাগিব উৎপাদক উৎপাদক ইংৰাজীত কোৱা হয় ফেক্টৰ উদাহৰণ আমাক দিয়া দিছে ছয় উৎপাদকবোৰ হ'ল এতিয়া আমি ছয় উৎপাদক কেনেকৈ উলিয়াই আমি চাম উৎপাদকটো ইংৰাজীত কোৱা হয় ফেক্টৰ এতিয়া প্ৰথম সংখ্যাটো লৈছিল আমি ছয় ছয় সংখ্যাটো উদাহৰণস্বৰূপে আমি ছয় সংখ্যাটো উৎপাদক উলিয়াম এতিয়া এইটো হৈছে ছয় সংখ্যা ছিক্স এতিয়া ছয় সংখ্যাটো পাবলৈ হ'লে আমি প্ৰথমতে শূন্যৰ পৰা প্ৰথমতে আমি এঘৰকৈ জাপ মাৰি চাম এঘৰকৈ হ'লে আমি কেইটা জাপ মাৰিলে আমি ছয় সংখ্যাটো পাম শূন্যৰ পৰা প্ৰথম জাপটো মাৰিম আমি এক তাৰপিছত দুই তিনি চাৰি পাঁচ ছয় এতিয়া ছয় সংখ্যাটো যদি আমি এঘৰকৈ জাপ মাৰোঁ এঘৰকৈ জাপ মাৰিলে আমি একৰ লগত এঘৰকৈ জাপ মাৰিলে আমি ছটা জাপ মাৰিব লাগিব এক দুই তিনি চাৰি পাঁচ ছয় একৰ এক যদি আমি এঘৰকৈ জাঁপ মাৰোঁ ছটা জাঁপ মাৰিলে আমি ছয় সংখ্যাটো পাম গতিকে এই এক সংখ্যাটোক ছয় এটা উৎপাদক বুলি কোৱা হ'ব এতিয়া চাওঁ আমি যদি দুঘৰকৈ জাঁপ মাৰি চাওঁ দুঘৰকৈ শূন্যৰ পৰা আমি দুঘৰে জাঁপ মাৰিলে আমি দুইত পৰিম দুই তাৰপিছত দুঘৰকৈ জাপ মাৰিলে চাৰিত পৰিম তাৰপিছত ছয়ত পৰিম যদি আমি দুই দুইঘৰকৈ জাঁপ মাৰোঁ কেইটা জাপ মাৰিব লাগিব এটা দুটা তিনিটা তাৰমানে দুইঘৰকৈ জাপ মাৰিলে আমি তিনিটা জাঁপ মাৰিলে আমি ক'ত পাম ছয়ত পামগৈ এই দুইটো হ'ব এটা ছয় এটা উৎপাদক বা ফেক্টৰ তেতিয়া চাওঁ আমি তিনিকৈ জাঁপ মাৰি চাওঁ তিনিকৈ এবাৰ তিনিত পৰিলোহি আকৌ দুবাৰ দুবাৰ জাপ মাৰিলে আমি ক'ত পাম তিনিঘৰাকৈ জাঁপ মাৰিলে ছয়ত পাম গতিকে তিনিঘৰাকৈ আমি জাঁপ মাৰিছোঁ দুটা জাঁপ মাৰিলে আমি ক'ত পাম ছয়ত গতিকে এই তিনিটোক ক'ব ছয় এটা উৎপাদক আকৌ যদি আমি একেচুটে ছবাৰ জাপ মাৰি দিওঁ শূন্যৰ পৰা একেচুটে ছটা ঘৰে আমি জাঁপ মাৰি দিওঁ ছটা ঘৰ যদি জাঁপ মাৰোঁ ছটা ঘৰ জাপ মাৰিলে আমি অকল এটা জাঁপ মাৰিছোঁ ইয়াত তাৰমানে ছয়ত পৰিলোঁ তাৰমানে এই ছয়টো ছয় এটা উৎপাদক এতিয়া আমি ক'ম আমি প্ৰথমতে এঘৰকৈ জাপ মাৰিছিলোঁ এঘৰকৈ জাপ পাৰিলে আমি ছটা জাঁপ হৈছিলে এই একটো ছয় উৎপাদক তাৰপিছত আমি দুঘৰকৈ জাপ মাৰিছিলোঁ দুঘৰকৈ জাপ মাৰিলে আমি তিনি তিনিবাৰ জঁপিয়াব লগা হ'ল ছয়পাবলৈ গতিকে এই দুইটো দুইটো এটা ছয় এটা উৎপাদক তাৰপিছত আমি তিনিঘৰকৈ জাঁপ মাৰিছিলোঁ তিনিঘৰকৈ দুটা জাপ মাৰিলে আমি ছয়ত পৰিলোঁ তিনিটো ছয় এটা উৎপাদক আৰু ছয়টো ছয় এটা উৎপাদক গতিকে ছয় উৎপাদকবোৰ ছয় উৎপাদকবোৰ আমি কি কি হ'ব বা ফেক্টৰছ অফ ছিক্স আৰ মানে ছয় উৎপাদকবোৰ আমি কি পালোঁ এতিয়া এক দুই তিনি আৰু ছয় এইকেইটা হ'ল ছয় উৎপাদক বা ছয় ফেক্টৰ এতিয়া ইয়াত দিছে ছয় উৎপাদকবোৰ আমি কেইটা যিকেইটা পালোঁ এক দুই তিনি আৰু ছয়কেইটা ছয় উৎপাদক এতিয়া উৎপাদককেইটাৰ যোগ ফল আমি যদি যোগ কৰোঁ এই উৎপাদককেইটা যদি যোগ কৰোঁ আমি এক একে দুয়ে তিনি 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 ছয় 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 কিমান হ'ল বাৰ এই বাৰটো হ'ল ছয় দুগুণ আমি প্ৰথম কিমান সংখ্যা লৈছিলোঁ ছয় সংখ্যাটো লৈছিলোঁ ছয় দুগুণ হৈ গ'ল কিমান হ'ল বাৰ তাৰমানে প্ৰথম সংখ্যাটো লৈছিলোঁ ছয় ছয় যদি আমি দুগুণ কৰোঁ বাৰ তাৰমানে ছয় উৎপাদকবোৰ যুগ ফল আমি বাৰ পালোঁ গতিকে এই বাৰ সংখ্যাটোক এই ছয় সংখ্যাটোক কোৱা হ'ব এটা নিখুঁত সংখ্যা এইটোক ক'ব স্মু পাৰফেক্ট নাম্বাৰ নিখুত সংখ্যাটো ইংৰাজীত কোৱা হয় পাৰফেক্ট নাম্বাৰ যদি উৎপাদকবোৰৰ যুগ ফল সংখ্যাটোৰ দুগুণ হয় তেনেহ'লে আমি সংখ্যাটোক কম এটা পাৰফেক্ট নাম্বাৰ বা নিখুঁত সংখ্যা গতিকে ছয় এটা নিখুঁত সংখ্যা আৰু এইটোৱেই হ'ল আটাইতকৈ সৰু নিখুঁত সংখ্যা স্মলেষ্ট পাৰ্ফেক্ট নাম্বাৰ আটাইতকৈ সৰু নিখুঁত সংখ্যাটো কি বুলি ক'লে তোমালোকে ক'ব লাগিব উত্তৰটো হ'ব ছয় এতিয়া আমি চাওঁ পোন্ধৰ আৰু ওঠ আঠাইছ সংখ্যাটো নিখুঁত সংখ্যা হয়নে নহয় পৰীক্ষা কৰা তোমাক দিছে পোন্ধৰ আৰু আঠাইছ এতিয়া পোন্ধৰ সংখ্যাটো নিখুঁত সংখ্যা হ'ব হয়নে নহয় চাবলৈ হ'লে এই পোন্ধৰ সংখ্যাটো ফেক্টৰবোৰ জানিব লাগিব পোন্ধৰ সংখ্যাটো উৎপাদকবোৰ আমি জানিব লাগিব তাৰপিছত আমি উৎপাদকবোৰ আমি যোগফল কৰিব লাগিব যোগফলটো কৰিলে যদি পোন্ধৰৰ দুগুণ হয় পোন্ধৰৰ দুগুণ মানে কিমান ত্ৰিছ ত্ৰিছ যদি হয় তেতিয়াহ'লে আমি গম পাম পোন্ধৰটো এটা নিখুঁত সংখ্যা এতিয়া চাওক পোন্ধৰৰ সংখ্যাটো পোন্ধৰ সংখ্যাটো যদি আমি এঘৰকৈ জঁপিয়াওঁ এঘৰকৈ জঁপিয়ালে আমি পোন্ধৰটা জাপ মাৰিব লাগিব আমি পোন্ধৰ পাম একটো পোন্ধৰ উৎপাদক যদি আমি তিনিঘৰকৈ জঁপিয়াওঁ তিনিঘৰকৈ জঁপিয়াই আমি পাঁচটা জাপ মাৰিব লাগিব তিনি পাঁচগুণ পোন্ধৰ আকৌ যদি পাঁচ ঘৰকৈ জঁপিয়াওঁ পাঁচ ঘৰকৈ জঁপিয়ালে আমি তিনিটা জাপ মাৰিব লাগিব পাঁচ তিনিগুণ পোন্ধৰ আৰু পোন্ধৰকৈ জঁপিয়ালে আমি এটা জাপ মাৰিলে পোন্ধৰ পাম গতিকে পোন্ধৰৰ উৎপাদক কি কি হ'ব এক তিনি পাঁচ আৰু পোন্ধৰ এতিয়া আমি উৎপাদককেইটা যোগ ফল কৰিম কাৰণ নিখুঁত সংখ্যা হয় নহয় চাবলৈ হ'লে উৎপাদককেইটা আমি যোগ কৰিব লাগিব উৎপাদককেইটা যোগ কৰিলেও আমি এক তিনি পাঁচ আৰু পোন্ধৰ যোগ কৰিলে কিমান পাম একেদিনীয়া চাৰি চাৰি পাঁচ ন ন পোন্ধৰ হৈ গ'ল চৌব্বিছ এতিয়া চৌবিছ সংখ্যাটো পোন্ধৰৰ দুগুণ নহয় এতিয়া পোন্ধৰৰ দুগুণ বুলি ক'লে পোন্ধৰৰ লগত দুগুণ মানে পোন্ধৰৰ লগত দুই পোন কৰিব লাগিব ত্ৰিছ যদি থাৰ্টি হয় তেতিয়াহে গম পাম যে আমি এইটো এটা নিখুঁত সংখ্যা হয় ইয়াত আমি থাৰ্টি নাপালোঁ টুৱেণ্টি ফ'ৰ পালোঁ গতিকে পোন্ধৰ সংখ্যাটো গতিকে আমি ইয়াত লিখিব লাগিব পোন্ধৰ এইটো গতিকে আমি ইয়াত লিখিব লাগিব পোন্ধৰ সংখ্যাটো এটা নিখুঁত সংখ্যা নহয় তাৰপিছত কৈছে আমাক টুৱেণ্টি এইট টুৱেণ্টি এইটৰ সংখ্যাটো যদি চাওঁ আমি টুৱেণ্টি চিংগাটো আমি ঘৰকৈ জাপ মাৰিলে আঠাইছতে জাপ মাৰিলে আঠাইছ আঠাইছ টুৱেণ্টি এইট পাম আৰু যদি আমি দুড দুঘৰকৈ জাপ মাৰোঁ চৈধ্যটা জাপ মাৰিব লাগিব তেতিয়া আঠাইছ পাম দুই লগত চৈধ্য পোনকিলে আঠাইছ হ'ব চাৰিলান সাত পোনকলে আঠাইছ হ'ব যদি আমি চাৰিঘৰকৈ জঁপিয়াওঁ সাতটা জাপ মাৰিব লাগিব সাত ঘৰকৈ জঁপিয়ালে চাৰিটা জাপ মাৰিব লাগিব সাত চাৰিখন আঠাইছ চৈধ্য ঘৰকৈ জঁপিয়ালে দুটা জাপ মাৰিব লাগিব আঠাইছ হৈ গ'ল আকৌ আঠাইছ ঘৰকৈ জঁপিয়ালে এটা জাপ মাৰিলে হ'ব এতিয়া চাওঁ আমি আঠাইছৰ উৎপাদক কি কি পালোঁ আমি এইকেইটা পালোঁ এক দুই চাৰি সাত চৈধ্য আৰু আঠাইছ এই গোটেইকেইটা আমি যদি যোগ কৰোঁ ফিফটি ছিক্স পাম এতিয়া যদি আমি টুৱেণ্টি এইটৰ লগত আমি ফিফটি টুৱেণ্টি এইটৰ লগত আমি দুগুণ যদি কৰি চাওঁ টুৱেণ্টি এইটৰ দুগুণ যদি কৰি চাওঁ দুই একুণ ষোল্ল ছয় এক দুই দুগুণ চাৰি এক পাঁচ এই ফিফটি ছিক্সটো পালোঁ আৰু উৎপাদককেইটাৰ যোগ পালোঁ ফিফটি ছিক্স পালোঁ গতিকে এইটো এটা হ'ব নিখুঁত সংখ্যা হ'ব গতিকে টুৱেণ্টি এইটটো এটা নিখুঁত সংখ্যা হ'ব এতিয়া আমি ক'ব লাগিব কি টুৱেণ্টি এইট সংখ্যাটো এটা নিখুত সংখ্যা তিনি নম্বৰ প্ৰশ্ন দিছে তলত দিয়াবোৰৰ সাধাৰণ উৎপাদক উলিওৱা আমি সাধাৰণ উৎপাদক কেনেকৈ উলিয়াই সেইটো শিকি ল'ম ইয়াতে প্ৰথমটো দিছে আমাক টুৱেলভ আৰু এইটিন এতিয়া প্ৰথম সংখ্যাটো চাওঁ আমি টুৱেল্ভটো টুৱেলভ সংখ্যাটো আমি কেনেকৈ আমি জাপ মাৰিলে আমি টুৱেল্ভ সংখ্যাটো পাম যদি এঘৰকৈ জাপ মাৰোঁ বাৰটা জাপ মাৰিব লাগিব তেতিয়া টুৱেল্ভ পাম দুঘৰকৈ জাপ মাৰিলে ছয়টা জাপ মাৰিব লাগিব দুই ছয়গুণ বাৰ তেনে তিনি চাৰিগুণ বাৰ আকৌ ছয় দুগুণ বাৰ চাৰি তিনিগুণ বাৰ আমি বাৰ ঘৰকৈ জাপ মাৰিলেও আমি বাৰ সংখ্যাটো পাম গতিকে বাৰৰ উৎপাদকবোৰ কি কি হ'ব এই এক দুই তিনি ছয় চাৰি আৰু বাৰ এক দুই তিনি চাৰি ছয় আৰু এইকেইটা বাৰ এইকেইটা বাৰৰ উৎপাদক এতিয়া আমি এ টি সংখ্যাটো চাওঁ ওঠৰ সংখ্যাটো আমি এঘাৰকৈ জাপ মাৰিলে ওঠৰটা জাপ মাৰিলে আমি ওঠৰ পাম দুঘৰকৈ জাপ মাৰিলে দুঘৰকৈ যদি জাপ মাৰোঁ নটা জাপ মাৰিব লাগিব দুই নগুণ ওঠৰ হ'ব তিনি ছয় গুণ ওঠৰ ছয় তিনিগুণ ওঠৰ হ'ব ন দুগুণ ওঠৰ হ'ব আৰু ওঠৰ এগুণ ওঠৰ হ'ব তাৰমানে ওঠৰ উৎপাদকবোৰ কি কি হ'ব এক দুই তিনি ছয় ন আৰু ওঠৰ হ'ব এতিয়া আমি বাৰ উৎপাদকো পালোঁ আমি ইয়াত ওঠৰ উৎপাদকো পালোঁ এতিয়া সাধাৰণ উৎপাদক বুলি কৈছে মানে দুইটাতে বাৰ উৎপাদক আৰু ওঠৰ উৎপাদক দুয়োটাতে আমি কোনকেইটা উৎপাদক মিলি আছে ইয়াত চাওঁ আমি একটো মিলি আছে এইটো একটো মিলি আছে গতিকে সাধাৰণ উৎপাদক আমি এটা হ'ব এক তাৰপিছত চাওঁ আমি দুইটোও ইয়াত মিলি আছে দুইটো ইয়াত মিলি আছে দুইটো ইয়াতো মিলি আছে গতিকে দুইটোও সাধাৰণ উৎপাদক হ'ব তিনিটো মিলি আছে গতিকে তিনি তিনিটো সাধাৰণ উৎপাদক হ'ব তাৰপিছত ছয় মিলি আছে ছয়টো মিলি আছে গতিকে বাৰৰ ওঠৰ সাধাৰণ উৎপাদক কোনকেইটা হ'ব যিকেইটা ইয়াত মিলি আছে ইয়াত এক মিলি আছে দুই মিলি আছে তিনি মিলি আছে আৰু ছয় মিলি আছে মিলি থকাকেইটা উৎপাদককেইটা হ'ব সাধাৰণ উৎপাদক এক দুই তিনি আৰু ছয় তেতিয়া আমাৰ দুই নম্বৰটো দিছে ছয় ন আৰু পোন্ধৰ এইকেইটা আমাৰ সাধাৰণ উৎপাদক উলিয়াব লাগে প্ৰথমতে আমি ছয় উৎপাদক ন উৎপাদক পোন্ধৰ উৎপাদক উলিয়াই লওঁ ইয়াৰ মাজত যিকেইটা উৎপাদক মিলি থাকিব সেইকেইটা উৎপাদকে সাধাৰণ উৎপাদক হ'ব এতিয়া ছয় উৎপাদকখিনি চাওঁ আমি আমি একেলগত ছয় বনকেইটা ছয় পাম তাৰমানে যদি এঘৰকৈ জঁপিয়াওঁ আমি ছয়টা জাপ মাৰিলে আমি ছয় হ'ব দুঘৰকৈ জঁপিয়ালে তিনিটা জাপ তিনিঘৰ জঁপিয়ালে আমি তিনিবাৰ জঁপিয়ালে আমি ছয় পাম আকৌ যদি ছবাৰকৈ জঁপিয়াওঁ তেতিয়া এটা জাপ মাৰিলে আমি ছয় পাম তিনিঘৰকৈ তিনিঘৰকৈ যদি জঁপিয়াওঁ তেতিয়াহ'লে দুটা জাপ মাৰিলে আমি ছয় পাম তাৰমানে এক ছয় গুণ ছয় দুই তিনিগুণ ছয় ছয় এগুণ ছয় আৰু তিনি দুগুণ ছয় তেতিয়া ছয় উৎপাদক হ'ব এক দুই তিনি আৰু ছয় এক দুই তিনি আৰু ছয় তেনেকৈ ন উৎপাদক যদি এঘাৰকৈ জঁপিয়াওঁ নটা জাপ মাৰিলে আমি ন সংখ্যাটো পাম তিনিঘৰাকৈ জঁপিয়ালে তিনিবাৰ জাপ মাৰিলে ন পাম আৰু নঘৰকৈ জঁপিয়ালে এবাৰ জঁপিয়ালে আমি ন পাম গতিকে ন উৎপাদক হ'ব এক তিনি আৰু ন তেনেকৈ পোন্ধৰ সংখ্যাটো পাবলৈ হ'লে আমি এঘাৰকৈ জঁপিয়ালে পোন্ধৰ পাম এঘ এ এঘৰাকৈ জপিয়ালে আমি পোন্ধৰ জাপ মাৰিলে পোন্ধৰ পাম তিনিঘৰাকৈ জপিয়ালে পাঁচ পাঁচবাৰ জঁপিয়ালে আমি পোন্ধৰ পাম তিনি পাঁচ গুণ পোন্ধৰ পাঁচ ঘৰকৈ জঁপিয়ালে পাঁচ তিনি গুণ পোন্ধৰ আৰু পোন্ধৰ এগুণ পোন্ধৰ গতিকে পোন্ধৰৰ উৎপাদক হ'ব এক তিনি পাঁচ আৰু পোন্ধৰ এটি হৈছে আমি ছয় ন আৰু পোন্ধৰৰ সাধাৰণ উৎপাদক ইয়াৰ ভিতৰত কোনকেইটা উৎপাদক মিলি আছে গোটেইকেইটাতে ইয়াত চাওঁ আমি একটো মিলি আছে চবতে এক তাৰপিছত আৰু তিনি মিলি আছে এক আৰু তিনি মিলি আছে গতিকে ছয় ন আৰু পোন্ধৰৰ সাধাৰণ উৎপাদক কেইটা অকল দুটা হ'ব এক আৰু তিনি দুই নম্বৰটো কৈছে আমাক চৌব্বিছ আৰু ছয়ত্ৰিছ টুৱেণ্টি ফ'ৰ আৰু থাৰ্টি ছিক্সৰ আমি উৎপাদক উলিয়াই লওঁ টুৱেণ্টি ফ'ৰটো চাওঁ আমি একে চৌবিছ পোনকালৈ চৌব্বিছ পাম দুই বাৰকণ চৌব্বিছ হ'ব তিনিলৈকে আঠ পোনকলে চৌব্বিছ পাম চাৰি ছয়কণ চৌব্বিছ আঠ তিনিগুণ চৌব্বিছ ছয় চাৰিগণ চৌব্বিছ বাৰ লগত দুই পোনকলে চৌবিছ পাম চৌবিছৰ লগত এক পোনকলে চৌবিছ পাম এতিয়া চৌবিছৰ উৎপাদক হ'ব এক দুই তিনি চাৰি ছয় আঠ বাৰ আৰু চৌব্বিছ থাৰ্টি ছিক্সৰ চাওঁ একৰ লগত ছয়ত্ৰিছ পোনকলে ছয়ত্ৰিছ পাম দুই থকা ছয়ত্ৰিছ হ'ব চাৰি নগুণ ছয়ত্ৰিছ তিনি বাৰণ ছয়ত্ৰিছ ছয় ছয়গণ ছয়ত্ৰিছ ন চাৰিগণ ছয়ত্ৰিছ বাৰ লগত তিনি পোনকিলৈ ছয়ত্ৰিছ পাম গতিকে ছয়ত্ৰিছৰ উৎপাদক কি কয় কোনকেইটা হ'ব এক দুই তিনি চাৰি ছয় ন বাৰ ওঠৰ ছয়ত্ৰিছ এতিয়া চৌবিছৰ উৎপাদক আৰু চৌত্ৰিছৰ উৎপাদকৰ ভিতৰত কোনকেইটা মিলি থাকিব এইকেইটা মিলি থাকিব এক দুই তিনি চাৰি আৰু ছয় আৰু বাৰ ইয়াত এক দুই তিনি চাৰি ছয় আৰু বাৰ গতিকে চৌবিছ আৰু চৌত্ৰিছৰ উৎপাদক সাধাৰণ উৎপাদক কোনকেইটা হ'ব এক দুই তিনি চাৰি ছয় আৰু বাৰ এইকেইটা হ'ব সাধাৰণ উৎপাদক লাষ্টত কৈছে আমাক তেৰ আৰু সোতৰ তেৰ আৰু সোতৰ সাধাৰণ উৎপাদন কোন হ'ব তেৰ যদি চাওঁ আমি একৰ লগত তেৰ পোন গেলি তেৰ পাম আৰু তেৰৰ লগত এক পোন গিলে তেৰ পাম তেৰৰ উৎপাদক কি হ'ব এক আৰু তেৰ অকল দুটা আছে সোতৰ উৎপাদক চাওঁ একৰ লগত সোতৰ পোনকলে সোতৰ পাম সোতৰ লগত এক পোনকিলে সোতৰ পাম গতিকে সোতৰ উৎপাদক হ'ব এক আৰু সোতৰ এতিয়া ইয়াতে মিলি থকা উৎপাদক কোন দুটা আছে অকল এক আছে গতিকে দুইটা সাধাৰণ উৎপাদক কি হ'ব এক তাৰপিছৰ প্ৰশ্ন এ আৰু বি এ আৰু বি ফল ত্ৰিছতকৈ সৰু দুটা সংখ্যা সিহঁতৰ সাধাৰণ উৎপাদক সাত যদি এ আৰু বিৰ যোগ ফল ঊনপঞ্চাছ হয় তেন্তে এ আৰু বি উলিওৱা এ আৰু বি দুটা সংখ্যা ত্ৰিছতকৈ সৰু বুলি কৈছে আৰু সিহঁতৰ সাধাৰণ উৎপাদক সাত এ আৰু বিৰ সাধাৰণ উৎপাদক সাত যদি যদি সাতটো সাধাৰণ সিহঁতৰ সাধাৰণ উৎপাদক হয় তেনেহ'লে এ আৰু বি সংখ্যা দুটা হ'ব হাতৰ গুণিত হাতৰ গুণিত হ'ব এতিয়া আমি চাওঁ উত্তৰটো ইয়াত লিখিছোঁ মই এৰ সংখ্যাটো সাত ত্ৰিছতকৈ সৰু আৰু বি সংখ্যাটো ত্ৰিছতকৈ দুইটা ত্ৰিছতকৈ সৰু আমাক কৈছে কি এ আৰু বি সাধাৰণ উৎপাদক হাত দিয়া আছে গতিকে এ আৰু বি সংখ্যা দুটা হাতৰ গুণিতক হ'ব এতিয়া হাতৰ গুণিতক বুলি ক'লে আমি কি জানো সাত এগুণ সাত সাত দুগুণ চৈধ্য সাতৰ লগত আমি যিখিনি সংখ্যা পূৰণ কৰি পাওঁ সেইখিনি হ'ল হাতৰ গুণিতক সাত দুগুণ চৈধ্য সাত তিনি অনেকৈ সাত ছয়গুণ আঠাইছ সাত পাঁচ পঁয়ত্ৰিছ সাত ছয়গুণ বিয়াল্লিছ আমাক কিন্তু প্ৰশ্নটো কৈছে সংখ্যাটোতো সংখ্যাটো ত্ৰিছতকৈ সৰু ত্ৰিছতকৈ সৰু বুলি ক'লে আমাৰ থাৰ্টি ফাইভৰ ফৰ্টি টুতো হ'ব নোৱাৰে ত্ৰিছতকৈ সৰু বুলি ক'লে এইকেইটাই থাকিব আঠাইছ একৈছ আকৌ কৈছে কি প্ৰশ্নমতে এ আৰ বি ৰ যোগ ফল ফৰ্টি নাইন এ আৰ বি ৰ যোগ ফল ফৰ্টি নাইন যদি আমি এ সংখ্যাটো লওঁ টুৱেণ্টি ওৱান এ সংখ্যাটো লওঁ যদি টুৱেণ্টি ওৱান লওঁ টুৱেণ্টি ওৱানৰ লগত আকৌ যদি বি সংখ্যাটো লওঁ আমি টুৱেণ্টি এইট টুৱেণ্টি ওৱান আৰু টুৱেণ্টি এইট যদি আমি যোগ কৰোঁ ফৰ্টি নাইন আমি পালোঁ আকৌ যদি এ সংখ্যাটো আমি যদি টুৱেণ্টি এইট লওঁ তেতিয়াহ'লে বি সংখ্যাটো ল'ব লাগিব আমাৰ টুৱেণ্টি ওৱান তেতিয়াহ'লে টুৱেণ্টি এইট আৰু টুৱেণ্টি ওৱান যোগ কৰিলেও আমি ফৰ্টি নাইন পাম গতিকে সংখ্যা দুটা হ'ব পাৰে টুৱেণ্টি ওৱান আৰু টুৱেণ্টি এইট বা এ টুৱেণ্টি এইট বা টুৱেণ্টি ওৱান দুটা হ'ব সংখ্যা হ'ব পাৰে পাঁচ নম্বৰ প্ৰশ্ন দিছে এশ পঞ্চাছৰ আটাইতকৈ আটাইবোৰ উৎপাদক ওলোৱা যিবোৰ ত্ৰিছতকৈ সৰু এতিয়া ওৱান ফিফটিটো ওৱান ফিফটিটো আমি একৰ লগত এশ পঞ্চাছ কৰিলে এশ পঞ্চাছ পাম দুই লগত পয়সত্তৰ পোন কৰিলে এশ পঞ্চাছ পাম তিনিৰ লগত পঞ্চাছ ফোন কৰিলে এশ পঞ্চাছ পাম পাঁচৰ লগত ত্ৰিছ পোন গ'লে এশ পঞ্চাছ পাম ছয়ৰ লগত পঁচিছ ফোন কৰিলে এশ পঞ্চাছ পাম দহৰ লগত পোন্ধৰ ফোন কৰিলে এশ পঞ্চাছ পাম পোন্ধৰৰ লগতো দহ ফোন কৰিলে এশ পঞ্চাছ পাম পঁচিছৰ লগত ছয় পোন কৰিলে এশ পঞ্চাছ পাম এতিয়া কৈছে কি এতিয়া এ এক দুই তিনি পাঁচ ছয় দহ পোন্ধৰ পঁচিছ এই গোটেইখিনি হ'ব এশ পঞ্চাছৰ উৎপাদক যিখিনি ত্ৰিছতকৈ সৰু বুলি কৈছে গতিকে ওৱান ফিফটিৰ ত্ৰিছতকৈ সৰু উৎপাদকবোৰ হ'ব ওৱান টু থ্ৰী ফাইভ ছিক্স টেন ফিফটিন আৰু টুৱেণ্টি ফাইভ তাৰপিছৰ প্ৰশ্ন কৈছে টু হাণ্ড্ৰেড আৰু থ্ৰী হাণ্ড্ৰেডৰ ভিতৰত থকা ত্ৰিছৰ আটাইবোৰ গুণিত হ'লে থাৰ্টিৰ গুণিতক থাৰ্টিৰ গুণিতক বুলি ক'লে আমি ত্ৰিছৰ গুণতক বুলি ক'লে এইখিনি হ'ব ত্ৰিছৰ লগত আমি যিকোনো সংখ্যা পোন কৰি আমি ত্ৰিছৰ গুণিতক পাম কিন্তু ইয়াত কৈছে আমাক দুশ আৰু ত্ৰিছৰ ভিতৰত আমি ইয়াত ত্ৰিছৰ গুণিতক আমি তিনি ছয় গুণ ত্ৰিছৰ লগত ছয় গুণ গ'লে এশ আশীটো লিখিব নোৱাৰোঁ কাৰণ কেনে লিখিব নোৱাৰোঁ ইয়াত কৈছে কি দুশ আৰু তিনিশৰ ভিতৰত গতিকে দুশৰ ভিতৰত এইটো পৰা নাই তেনেকৈ আমি ত্ৰিছৰ লগত আমি দহ পোন কৰিলে তিনিশ হ'ব এই তিনিশটো আমি ইয়াত লিখিব নোৱাৰোঁ তিনিশটো ত্ৰিছৰ গুণিত হয় কিন্তু আমি ইয়াত লিখিব নোৱাৰোঁ কাৰণ তিনিশৰ ভিতৰত বুলি কৈছে গতিকে আমি ইয়াত লিখিব নোৱাৰোঁ এতিয়া ত্ৰিছৰ লগত সাত পোন কৰিলে দুশ দহ হ'ব দুশ দহটো এটা ত্ৰিছশ গুণিতক ত্ৰিছৰ লগত আঠ পোনকেণ্ট দুশ চল্লিছ হ'ব এইটোও এটা ত্ৰিছৰ গুণিতক ত্ৰিছৰ লগত ন পোনকেণ্ট দুশ সত্তৰ হ'ব এইটোও ত্ৰিছৰ গুণিতক গোটেইকেইটা তিনি দুশৰ পৰা তিনিশৰ ভিতৰত আছে গতিকে আমি ইয়াত লিখিব লাগিব দুশ আৰু তিনিশৰ ভিতৰত ত্ৰিছৰ গুণিতকবোৰ হ'ব দুশ দহ দুশ চল্লিছ আৰু দুশ সত্তৰ তাৰপিছৰ প্ৰশ্নটো কৈছে সাত নম্বৰটো পাপীয়া আৰু তেওঁৰ বান্ধৱী সুকন্যাই তেওঁলোকৰ শিক্ষকৰ সৈতে বন্ধুত্বৰ খেলটো খেলিবলৈ বিচাৰিলে এইবাৰ শিক্ষকে পাপীয়া আৰু সুকন্যাৰ বাবে এনে দুটা সংখ্যা ল'ব বিচাৰিলে যি দুটা দহতকৈ সৰু কিন্তু তেওঁলোকে কাৰ্ডৰ সংখ্যা পঞ্চাছৰ পিছতহে প্ৰথমবাৰ কৰ্মৰ্দন কৰিব পঞ্চাছৰ পিছতহে দুয়ো একেলগে মানে কৰ্মৰ্দান কৰিব আৰু যেতিয়া দুয়ো একেলগে মানে একেটা সংখ্যা মাতিব তেতিয়াহে কৰ্মৰ্দান কৰিব একেটা সংখ্যা পালে শিক্ষকে বাচি লোৱা সংখ্যাবোৰৰ সাম্ভাব্য জোৰবোৰ কি হ'ব এইবাৰ কাৰ্ডৰ জাপটোত একৰ পৰা এশলৈ সংখ্যা লিখা আৰু এশখন কাৰ্ড থাকিব এতিয়া ইয়াৰ উত্তৰটো এনেকৈ হ'ব পঞ্চাছৰ পিছত যিহেতু তেনেকৈ কৰ্মৰ্দন কৰিব এতিয়া সেই সংখ্যাটো হ'ব পাৰে এনেকুৱা হ'ব পাৰে যদি আমি ছয়কৈ মাতে ছয়কৈ ছয় নগণ চৌৱন্ন হ'ব আৰু ন ছয় গুণ চৌৱন্ন হ'ব তাৰমানে সংখ্যা জোৰটো ন ছয় আৰু ন হ'ব পাৰে ছয় আৰু ন হ'লে জোৰটো একেই হ'ব চৌৱন্ন চৌৱন্ন হ'ব তেনেকৈ সাত সাতগুণ ছাপন্ন আৰু আঠ সাতগুণ ছাপন্ন এতিয়া সংখ্যা জোৰটো সাত আৰু আঠ হ'ব পাৰে সাত আঠগুণ ছাপন্ন দুয়োটা একেটা সংখ্যা হৈছে একেটা সংখ্যা হ'লে তেওঁলোকে যেতিয়া পাব একেটা সংখ্যা হ'লে তেওঁলোকে হেণ্ডচেক কৰিব বা কৰবণ্টন কৰিব তাৰপিছত হ'ব পাৰে সাত নগুণ তেষষ্ঠি আৰু ন সাত গুণ তেষষ্ঠি ইয়াতো সাত আৰু ন হ'ব পাৰে সংখ্যা য'টো সাত আৰু ন হ'ব পাৰে এষষ্ঠি সংখ্যাটো যেতিয়া পাব তেওঁলোকে কৰমৰ্ধন কৰিব তাৰ পিছৰ সংখ্যাটো আঠ সাত গুণ ছাপন্ন আৰু সাত আঠ গুণ ছাপন্ন ইয়াত সংখ্যা য'ত আঠ আৰু সাত হ'ব কাৰণ আঠ আৰু সাত হ'লে মানে দুইটা ফিফটি ছিক্সত তেওঁলোকে কৰমৰ্জন কৰিব তাৰপিছত আঠ ন গুণ বাসত্তৰ ন আঠগুণ বাসত্তৰ ইয়াতো আঠ আৰু ন হ'ব পাৰে সংখ্যা য'ত তাৰপিছত হ'ব পাৰে ন ছয়গণ ছৱন আৰু ছয় নগুণো চৌৱন্ন তাৰমানে ন আৰু ছয় সংখ্যা জোৰটো ন আৰু ছয় হ'ব পাৰে আৰু ন আৰু সাত হ'ব পাৰে ন সাতগুণ তেষষ্ঠি তেষষ্ঠি ফালে ক্ৰমৰ্দন কৰিব তাৰপিছত ন সাতগুণ বাসত্তৰ আৰু আঠ নগনো বাসত্তৰ ন আৰু আঠত তেওঁলোকে ক্ৰমৰ্দন কৰিব আঠ সংখ্যা জোৰ হ'লে তেওঁলোকে ক্ৰমৰ্দন কৰিব তাৰপিছত কৈছে জপিওৱা খেলটোত যদি পুতলা দুটা ফিফটি ছিক্স আৰু এইট্টিত ৰাখে তেন্তে সংখ্যা দুটা পাবলৈ কেইঘৰাকৈ জঁপিয়াব লাগিব তোমালোকে সংখ্যা ৰে যিটা ৰেখা আছিলে তাত মনত পেলোৱা জঁপিয়াই খেলটোত যদি দুটা পুতলাটো ফিফটি ছিক্স আৰু এইট্টিত থাকে ফিফটি ছিক্সত থাকিলে মানে কেইঘৰকৈ জঁপিয়াব লাগিব ফিফটি ছিক্স পাবলৈ হ'লে আমি যদি আঠ ঘৰকৈ জঁপিয়াওঁ আঠ ঘৰকৈ জঁপিয়ালে আমি সাতটা জাপ মাৰিব লাগিব আঠ সাত গুণ ছাপন্ন আকৌ যদি এইট্টিটো আছে আঠ ঘৰকৈ জাপ জাপ মাৰিলে আমি পাম কাৰণ ক'লে আঠ দহগুণ আশী আঠ ঘৰকৈ আমি দহটা জাৰ মাৰিলে আমি আখী পাম গতিকে লভিতাই যদি পুতলা দুটা ফিফটি ছিক্স আৰু এইট্টিত ৰাখে তেন্তে সংখ্যা দুটা পাবলৈ আঠ ঘৰকৈ জঁপিয়াব লাগিব ন নম্বৰটো কৈছে ৰাজুৰ বয়স পাঁচ আৰু তিনি সাধাৰণ গুণিত ৰাজুৰ বয়স পাঁচ আৰু তিনি সাধাৰণ গুণিত আৰু ই অং ই দুটা অংগযুক্ত সংখ্যা ৰাজুৰ বয়সটো দুটা অংগযুক্ত সংখ্যা আৰু সেই সংখ্যাটো হৈছে পাঁচ আৰু তিনি সাধাৰণ গুণিত যদি এটা অংক আনটোতকৈ দুই বেছি হয় তেন্তে বয়সটো উলিওৱা এতিয়া আমাক উত উত্তৰ দি আছে ৰাজু বয়স পাঁচ আৰু তিনি সাধাৰণ গুণিত আমি যদি পাঁচ আৰু তিনি সাধাৰণ গুণক লওঁ পাঁচ আৰু তিনি সাধাৰণ গুণ্ডকবোৰ কি কি হ'ব পাৰে পোন্ধৰ হ'ব পাৰে ত্ৰিছ হ'ব পাৰে পঞ্চল্লিছ ষাঠি পয়সত্তৰ নব্বৈ এইখিনি হ'ব পাৰে এতিয়া আমাক কৈছে কি যদি এটা অংক আনটোতকৈ দুই বেছি এটা অংক আনটোতকৈ দুই বেছি এতিয়া আমি চাওঁ ইয়াত ইয়াত আছে পোন্ধৰ পোন্ধৰ সংখ্যাটোত আমি এক আৰু পাঁচ দুইটাক আমি একেটা একেটা এটা অংক বুলি ক'ম এতিয়া চাওঁ পাঁচটো একতকৈ কিমান চাৰি বেছি হৈছে আমাক কৈছে এটা অংক আঠতকৈ দুই বেছি দুই বেছি বুলি ক'লে আমাৰ কোনটো সংখ্যা হ'ব পয়সত্তৰ হ'ব কাৰণ এটা অংক আছে সাত আনটো হৈছে পাঁচ সাতটো পাঁচতকৈ দুই বেছি গতিকে আমাৰ ৰাজহুৱা বয়সটো কিমান হ'ব পাৰে পয়সত্তৰ বছৰ হ'ব ইয়াত সুদ্ধ উত্তৰটো হ'ব পয়সত্তৰ আৰু ন নম্বৰ প্ৰশ্নটো উত্তৰ দহ নম্বৰটো কৈছে স্তম্ভ ওৱানৰ লগত স্তম্ভ টুটো আমাক মিলাব লাগে প্ৰথম স্তম্ভটো দিছে আমাক থাৰ্টি ফাইভ ফিফটিন ছিক্সটিন আৰু টুৱেণ্টি আৰু নেক্সটো দিছে আঠ আঠৰ গুণিতক চল্লিছৰ উৎপাদক তিনি আৰু পাঁচৰ সাধাৰণ গুণিতক আৰু সত্তৰ উৎপাদক এতিয়া প্ৰথমটো পয়সত ত্ৰিছ পঁয়ত্ৰিছটো পঁয়ত্ৰিছটো সত্তৰ উৎপাদক হ'ব কাৰণ পঁয়ত্ৰিছৰ লগত আমি যদি দৈ পূৰণ কৰোঁ আমি পাম সত্তৰ গতিকে পঁয়ত্ৰিছটো এটা সত্তৰ এটা উৎপাদক তেনেকৈ পোন্ধৰ পোন্ধৰটো তিনি আৰু পাঁচৰ সাধাৰণ গুণিত কাৰণ তিনিৰ লগত যদি আমি পাঁচ পোণ কৰোঁ আমি পোন্ধৰ পাম আৰু পাঁচৰ লগতো আমি তিনি পূৰণ কৰিলে কিমান পাম পোন্ধৰ এই পোন্ধৰটো তিনি আৰু পাঁচৰ সাধাৰণ গুণিত ষোল্ল ষোল্ল সংখ্যাটো আঠৰ গুণিত কাৰণ আঠৰ লগত আমি দুই পূৰণ কৰিলে ষোল্ল পাম ষোল্ল সংখ্যাটো আঠৰ গুণিত তাৰপিছত বিছ বিছ সংখ্যাটো চল্লিছৰ এটা উৎপাদক কাৰণ বিছৰ লগত দুই পোন কৰিলে আমি চল্লিছ পাম বিছ সংখ্যাটো চল্লিছৰ এটা উৎপাদক তাৰপিছৰ দিছে মাত্ৰ তিনিটা সংখ্যা লিখা যিকেইটা দহৰ গুণিত কিন্তু পোন্ধৰ গুণিত নহয় তাৰ উত্তৰটো হ'ব এইটো দহ বিছ আৰু চল্লিছ কাৰণ দহ এগুণ দহ দহ দুগুণ বিছ আৰু দহ চাৰিগুণ চল্লিছ এইকেইটা পোন্ধৰ গুণিত নহয় বাৰ নম্বৰ প্ৰশ্ন দিছে মাত্ৰ হাতৰ বাহিৰে একৰ পৰা আঠলৈকে সকলোকেইটা সংখ্যাৰ গুণিত হোৱা আটাইতকৈ সৰু সংখ্যাটো লিখা হাতৰ বাহিৰে বুলি কৈছে ইয়াৰ উত্তৰটো হ'ব এক দুই তিনি চাৰি পাঁচ ছয় আৰু আঠ কিন্তু ইয়াত সাতটো নাই আমি যদি এই গোটেইকেইটাৰ সাধাৰণ গুণত কিমান হ'ব বহিছে মানে আটাইতকৈ সৰু সাধাৰণ গণিতকটো আমি যদি একৰ লগত এশ বিছ পোন কৰোঁ এশ বিছ পাম এশ বিছটো এটা একৰ গুণিতক দুই লগত ষাঠি পোন কৰিলে এশ বিছ পাম তিনিৰ লগত চল্লিছ পোন কৰিলে এশ বিছ পাম চাৰিৰ লগত ত্ৰিছ পোনকিলে এশ বিছ পাম পাঁচৰ লগত চৌব্বিছ পোনকালে এশ বিছ পাম ছয় লগত বিছ পোনকিলে এশ বিছ পাম আঠৰ লগত পোন্ধৰ পোন কৰিলে এশ বিছ পাম গতিকে এশ বিছ সংখ্যাটো এই গোটেইকেইটা সংখ্যাৰ উৎপাদন সাধাৰণ গুণিত এশ বিছ সংখ্যাটো এই গোটেইকেইটা সংখ্যাৰ এটা এটা গুণিত গতিকে হাতৰ বাহিৰে একৰ পৰা আঠলৈকে সকলোকেইটা সংখ্যাৰ গুণিত হোৱা আটাইতকৈ সৰু সংখ্যাটো হ'ব এশ বিছ উত্তৰটো কিমান ইয়াত এশ বিছ বাৰ নম্বৰটো